নমস্কাৰ মোৰ ভৱিষ্যত সেলিব্ৰিটি বন্ধুসকল, আপুনি জানেনে আপোনাৰ ভিডিঅ'ৰ আপোনাৰ অডিঅ'ৰ এডিটিঙে আপোনাৰ ভিডিঅ' কেনেকৈ চমৎকাৰী আৰু মনোমোহা কৰি তুলিব পাৰে। যদি নাজানে তেনেহ'লে শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। এইটো আছিল বিনা এডিট, এতিয়া এডিট কৰাৰ পিছত শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। তো বন্ধুসকল, আপোনালোকে নিশ্চয় আপোনালোকে যিটো পাৰ্থক্য সেইটো গম পাই গৈছে, যিটো এডিটিং আৰু এডিটিং নোহোৱাৰ মাজত কিমান পাৰ্থক্য। আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম কিছুমান গুৰুত্বপূৰ্ণ কৌশল আৰু ট্ৰিক, যিবোৰ ইউজ কৰাৰ পিছত আপুনি আপোনাৰ ভিডিঅ'ৰ ভইচ একেবাৰে এট্ৰাক্টিভ কৰি তুলিব পাৰিব। আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম প্ৰফেশ্যনেল লেভেলত, য'ত আপোনাৰ অডিয়েঞ্চ চালে আপোনাৰ ভিডিঅ'ত এংগেজ হৈ থাকিব, আপোনাৰ ভিডিঅ'টো ফুল চাব। বন্ধুসকল, আপোনাৰ ভিডিঅ'ৰ ভইচ যদি ভালকৈ এডিট কৰা নহয় তেনেহ'লে আপোনাৰ অডিয়েঞ্চে আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণ নাচাব, আৰু ভিডিঅ'টো সম্পূৰ্ণ নাচালেতো আপোনাৰ ভিডিঅ'ত ভিউজ নাহিবই। চ' বন্ধুসকল, এইটো এটা বহুত ইম্পৰ্টেণ্ট। সেইকাৰণে বন্ধুসকল, আজিৰ ভিডিঅ'টো শেষলৈ চাব। আৰু বন্ধুসকল, মই আপোনালোকক আগতে কৈ থৈছোঁ, যিসকলে এই ভিডিঅ'টো সম্পূৰ্ণ চাব নোৱাৰে সিহঁতে কেতিয়াও ইউটিউবাৰ হ'ব নোৱাৰিব। কিয়নো বন্ধুসকল, আপুনি যদি ইউটিউবাৰ সঁচাকৈ হ'ব খোজে তেনেহ'লে আপুনি ইউটিউবৰ বিষয়ে শিকিবলৈ এইখিনিতো ধৈৰ্য থাকিবই লাগিব। চ' যিহঁতৰ ইউটিউবাৰ হোৱা ইচ্ছা নাই সিহঁতে যাব পাৰে। আৰু মোৰ মৰমৰ ভৱিষ্যত হ'ব লগা ইউটিউবাৰ চেলিব্ৰিটি বন্ধুসকল, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। মই ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুসকল, আপুনি ভইচ ৰেকৰ্ড কৰাৰ বাবে কোনো বেলেগ এপ ইউজ কৰিব নালাগে। আপোনাৰ মোবাইলত যিটো ভইচ ৰেকৰ্ডাৰ এপ আছে সেইটো দিয়ে আপুনি ভইচ ৰেকৰ্ড কৰিব। আৰু বন্ধুসকল, আপুনি ভইচ ৰেকৰ্ড কৰাৰ সময়ত এটা কথা মাইণ্ডত ৰাখিব যে আপোনাৰ মোবাইলটো যাতে নলৰে। ইয়াৰ বাবে আপুনি আপোনাৰ মুখৰ সন্মুখত এটা টেবুলত মোবাইলটো ৰাখিব পাৰে ভিডিঅ'ত দেখুৱাৰ দৰে। আৰু বন্ধুসকল, আপুনি যদি ফেচ স্কেম ভিডিঅ' বনায়, আপুনি যদি ভইচ অভাৰ চেনেল নহয় ফেচ স্কেম চেনেল হয়, তেতিয়াহ'লে আপুনি পোনপ্ৰথমেতো আপুনি আপোনাৰ ভিডিঅ'টো শ্বুট কৰি ল'ব। ইয়াৰ পিছত আপুনি প্লে ষ্ট'ৰৰ পৰা এটা এপ ডাউনলোড কৰি ল'ব। ভিডিঅ'টো MP3 আপুনি চাৰ্চ কৰি ল'ব। ইয়াৰ পিছত আপুনি যিকোনো এটা এপ ডাউনলোড কৰি আপোনাৰ ভিডিঅ'টোৰ পৰা আপোনাৰ ভিডিঅ'টোক MP3ত কনভাৰ্ট কৰি ল'ব। আপুনি MP3ত কনভাৰ্ট হোৱাৰ পিছত আপুনি আপোনাৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত আপুনি চিম্পলি চাৰ্চ কৰিব এডোবি পডকাষ্ট। এডোবি পডকাষ্ট চাৰ্চ কৰাৰ পিছত যিটো ফাৰ্ষ্ট ৱেবছাইট আহিব এই ৱেবছাইটত ক্লিক কৰি ল'ব। ইয়াৰ পিছত লোডিং হ'ব, আপুনি অলপ ৱেইট কৰি ল'ব। ইয়াৰ পিছত আপুনি অলপ স্ক্ৰল কৰিব। ইয়াৰ পিছত আপুনি এটা অপশ্যন দেখা পাব ইনহেন্স স্পীচ, আপুনি ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ লোডিং ল'ব, আৰু আপুনি ইয়াত প্ৰথমেতো আপুনি লগ ইন কৰিব লাগিব। আপুনি যদি লগ ইন নাথাকে আপুনি লগ ইন কৰিব লাগিব। চ' মোৰ প্ৰথমৰ পৰাই লগ ইন আছে। চ' লগ ইন আছে, আপুনি আপোনাৰ গুগল জিমেইল ID দি আপুনি চাইন আপ কৰি ল'ব। তো চাইন আপ কেনেকৈ কৰি সেনে স্ক্ৰীণত এটা ভিডিঅ' দেখা পাই আছে, সেনেকৈ কৰি ল'ব। ইয়াৰ পিছত আপুনি চুজ ফাইলত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি ফাইলত ক্লিক কৰিব। ফাইলত ক্লিক কৰাৰ পিছত আপুনি এই অডিঅ'ত ক্লিক কৰিব। অডিঅ'ত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো অডিঅ' আপুনি ইনহেন্স কৰিব খোজে, বেকগ্ৰাউণ্ড নইজ ৰিমুভ কৰিব খোজে, সেইটো ছিলেক্ট কৰি ল'ব। তো মই এই যিটো ভইচ এইটো মই এডিট কৰিম, এতিয়া ইনহেন্স কৰিম। চ' এইটো ছিলেক্ট কৰি ল'ম। ইয়াৰ পিছত আপোনাৰ আপলোড হ'ব অলপ সময় লাগিব, আপুনি অলপ ৱেইট কৰি ল'ব। আপলোড হোৱাতে অলপ সময় লাগিব, 1-2 মিনিটমান আপুনি অলপ ৱেইট কৰি ল'ব। বন্ধুসকল, আপুনি দেখা পাইছে আমাৰ এইটো হৈ গ'ল। ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰি ল'ব। ইয়াত ক্লিক কৰি আপুনি শুনিব পাৰিব আগত মোৰ ভইচটো কেনেকুৱা আছিল। চ' মই আপোনাক শুনাই দি আছোঁ। নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল, আপুনি জানেনে আপোনাৰ ভিডিঅ'ৰ বন্ধুসকল, আপুনি শুনা পাইছে বেকগ্ৰাউণ্ডত কিমান নইজ আহি আছে, কিমান বেকগ্ৰাউণ্ডত কিমান শব্দ হৈ আছে। চ' ইয়াৰ পিছত আপুনি এই যিটো ইনহেন্স স্পীচ এইটো অন কৰি দিব। ইয়াৰ পিছত আপুনি শুনক। আপোনাৰ অডিঅ'ৰ এডিটিঙে আপোনাৰ ভিডিঅ' কেনেকৈ চমৎকাৰী আৰু মনোমোহা কৰি তুলিব পাৰে। যদি নাজানে তেনেহ'লে শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। বন্ধুসকল, আপুনি চাইছেনে কিমান ধুনীয়াকৈ আপোনাৰ ভিডিঅ'ৰ পৰা নইজ ৰিডাকশ্যন হৈ গ'ল। বন্ধুসকল, ইয়াৰ পিছত ডাউনলোড কৰাৰ বাবে আপুনি ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰাৰ লগে লগে এইটো ডাউনলোড হোৱা ষ্টাৰ্ট হৈ যাব। ইয়াৰ পিছত মই বন্ধুসকল আপোনাক এইটো আৰু এডিট কৰা শিকাম এপৰ সহায়ত, য'ত আপোনাৰ ভইচত জান দিব, আপোনাৰ ভইচক আৰু বেছি মনোমোহা কৰিব। চ' এইটো ডাউনলোড হৈ থাকক। ডাউনলোড হোৱাৰ পিছত আপুনি আপোনাৰ প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব। প্লে ষ্ট'ৰটো অ'পেন কৰাৰ পিছত এটা এপ ডাউনলোড কৰিব লাগিব, যাৰ নাম হ'ল লেগজিছ অডিঅ' এডিটৰ। লেগজিছ অডিঅ' এডিটৰ চাৰ্চ কৰিব। এইটো যিটো এপ এইটো আপুনি ইনষ্টল কৰি ল'ব। ইনষ্টল হোৱাৰ পিছত আপুনি বেক কৰিব।
সো বন্ধুসকল আমাৰ লেগজিছ অডিঅ' এডিটৰ এপটো ইনষ্টল হৈ গ'ল আৰু আমাৰ ভইচটো ডাউনলোড হৈ গৈছে। ইয়াৰ পিছত আপুনি আপোনাৰ ফাইল গুগল ফাইল মেনেজাৰটো অপেন কৰি ল'ব। গুগল ফাইল মেনেজাৰটো অপেন কৰাৰ পিছত আপুনি ডাউনলোডত ক্লিক কৰিব আৰু আপোনাৰ যিটো এতিয়া ভইচটো ডাউনলোড হ'ল সেইটো আপুনি এতিয়া MP3 ত কনভাৰ্ট কৰিব লাগিব। আপুনি দেখা পাইছে ইয়াত ৱেবত ডাউনলোড হৈছে। তো ইয়াত MP3 ত কনভাৰ্ট কৰাৰ বাবে থ্ৰী ডটত ক্লিক কৰিব, ৰিনেমত ক্লিক কৰিব। ৰিনেমত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰিব আৰু এইটো ৱেবটো কেনচেল কৰি MP3 লিখিব। MP3 লিখি আপুনি অ'কে কৰি দিব। ইয়াৰ পিছত ৰিনেমত ক্লিক কৰিব। ইয়াৰ লগে লগে এইটো হৈ যাব। ইয়াৰ পিছত আমি এতিয়া লেগজিছ অডিঅ' এডিটৰত এডিট কৰিম। ইয়াৰ বাবে আপুনি থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত আপুনি অ'পেন উইথত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি লেগজিছ অডিঅ'ত ক্লিক কৰিব। লেগজিছ অডিঅ'ত ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ সেইটো ইয়াত ইম্পৰ্ট হৈ যাব। ইয়াৰ পিছত আপুনি ইয়াত প্লাছ ক্লিক কৰি অলপ জুম কৰি ল'ব আৰু অলপ জুম কৰি ল'ব। ইয়াৰ পিছত আপুনি এইটো যিটো আছে আপুনি দেখা পাইছে এইটো অলপ প্ৰেছ কৰি অলপ ৰাইটত আনিব। ৰাইটত অনাৰ পিছত আপুনি আকৌ জুম আউট কৰিব। জুম আউট কৰাৰ পিছত আপুনি এইটো ৰাইট ছাইডত যিটো আছে সেইটো অলপ প্ৰেছ কৰি ইফালে অলপ লেফ্টত আনিব। অনাৰ পিছত আপুনি থ্ৰী ডটত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি ইফেক্টত ক্লিক কৰিব। ইফেক্টত ক্লিক কৰাৰ পিছত আপুনি স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপুনি ইয়াত এটা ছেটিং দেখাব কনভাৰ্ট ষ্টেৰিঅ প্লেছ মনো। আপুনি ইয়াত ক্লিক কৰিব। ইয়াৰ পিছত এপ্লাইত ক্লিক কৰি দিব। এপ্লাইত ক্লিক কৰাৰ পিছত এনেকুৱা হৈ যাব। ইয়াৰ পিছত আপুনি আকৌ চিলেক্ট কৰিব। চ' চিলেক্ট কৰাৰ পিছত আপুনি আৰু অলপ জুম কৰি ল'ব। জুম কৰাৰ পিছত আপুনি এইটো অলপ প্ৰেছ কৰি ৰাইটত আনিব আৰু আকৌ জুম আউট কৰি আপুনি যিটো লেফ্ট ছাইডৰ হেৰি আছে সেইটো অলপ লেফ্টত ল'ব। ইয়াৰ পিছত আপুনি থ্ৰী ডটত ক্লিক কৰিব, ইফেক্টত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি কম্প্ৰেছৰত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি প্লে কৰিব। নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল, আপুনি জানেনে আপোনাৰ ইয়াৰ পিছত ভিডিঅ'ৰ আপুনি আপোনাৰ এইটো অডিঅ' বঢ়াই দিব। এডিটিঙে আপোনাৰ ভিডিঅ' ইয়াৰ পিছত আপুনি এই ছেটিংটো ইমানখিনিমান কৰি দিব। নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল, আপুনি জানেনে নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল। এইখিনি ৰখাৰ পিছত আপুনি এপ্লাই কৰি দিব। এপ্লাই কৰাৰ পিছত আপুনি আকৌ থ্ৰী ডটত ক্লিক কৰিব আৰু ইফেক্টত ক্লিক কৰিব। ইফেক্টত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ইকুৱেলাইজাৰ এণ্ড এম্প্লিফায়াৰত আহিব। ইয়াৰ পিছত আপুনি এইটো ছেটিং ৰাখিব পাৰে। মোৰ এইটো মিলোৱা আছে সেইকাৰণে মই এইটো ৰাখিছোঁ। আপুনি যিটো লেফ্ট ছাইডৰ এইখিনি যদি আপুনি ইনক্ৰিজ কৰে তেনেহ'লে আপোনাৰ ভিডিঅ'তে বেছ ইনক্ৰিজ হ'ব আৰু যিটো ৰাইট ছাইডটো ইনক্ৰিজ কৰিলে আপোনাৰ ভইচ ক্লিয়াৰ হ'ব। চ' মই আপোনাক শুনাই দি আছোঁ। নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল, এনেকে আপুনি জানেনে down কৰি চাব। আপোনাৰ ভিডিঅ'ৰ আপোনাৰ অডিঅ'ৰ এডিটিঙে আপোনাৰ ভিডিঅ' কেনেকৈ চমৎকাৰী আৰু মনোমোহা কৰি তুলিব পাৰে। যদি নাজানে তেনেহ'লে শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। এইটো আছিল বিনা এডিট, এতিয়া এডিট কৰাৰ পিছত শুনক। অলৰাইট বন্ধুসকল, আপুনি দেখা পাইছে এই ছেটিঙে কিন্তু মোৰ ভইচত এটা জান ডালি দি আছে, বহুত মনোমোহা হৈ গৈছে। ইয়াৰ পিছত মই এপ্লাইত ক্লিক কৰি দিম আৰু বন্ধুসকল আপুনি এনেকৈ আপোনাৰ ভইচৰ একেৰিঙত আপুনি এইবোৰ লৰচৰ কৰি চাব। চ' ইয়াৰ পিছত মই এপ্লাই কৰি দিলোঁ। এপ্লাই কৰাৰ পিছত এইটো এপ্লাই হৈ যাব। এপ্লাই হৈ গ'ল। ইয়াৰ পিছত বন্ধুসকল আপুনি থ্ৰী ডটত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি ইফেক্টত ক্লিক কৰিব। ইফেক্টত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ৰিভাৰ্বত ক্লিক কৰিব। বন্ধুসকল আপুনি এই ৰিভাৰ্বটো ইউজ কৰাৰ দৰকাৰ নাই। যদি আপুনি মটিভেশ্যনেল ভিডিঅ' বনায় তেতিয়াহ'লে আপুনি এই ৰিভাৰ্বত ক্লিক কৰিব। ৰিভাৰ্বত ক্লিক কৰিলে বেলেগ এটা হেৰি আহে আৰু ৰিভাৰ্বত ক্লিক নকৰিলে মই এতিয়ালৈকে যিখিনি এডিট কৰিলোঁ আপুনি যদি নৰ্মেল ভিডিঅ' বনায় তেতিয়াহ'লে সেইখিনি ছেকেণ্ডতে আপুনি ছেভ কৰি ল'ব। চ' মই এইটো ৰিভাৰ্বত কৰি মই আপোনাক দেখুৱাই দি আছোঁ, মই এপ্লাই নকৰিম। নমস্কাৰ মোৰ ভৱিষ্যত চেলিব্ৰিটি বন্ধুসকল, আপুনি জানেনে আপোনাৰ ভিডিঅ'ৰ আপোনাৰ অডিঅ'ৰ এডিটিঙে আপোনাৰ ভিডিঅ' কেনেকৈ চমৎকাৰী আৰু মনোমোহা কৰি তুলিব পাৰে। যদি নাজানে তেনেহ'লে শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। এইটো আছিল বিনা এডিট, এতিয়া এডিট কৰাৰ পিছত শুনক। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ভইচ এডিট কৰা শিকাম। চ' বন্ধুসকল আপোনালোকে নিশ্চয় যিটো পাৰ্থক্য। ইয়াৰ পিছত বন্ধুসকল মই এপ্লাই কৰি দিলোঁ। আপুনি এইখিনি ছেটিং ৰাখিব পাৰে আৰু এইটো নাৰাখিলে আপোনাৰ ভইচটো বেছি ক্লিয়াৰ হয়, এইখিনি ৰাখিলে অলপ ভালে হয়। চ' মই এইটো এপ্লাই কৰি দি আছোঁ, মোৰ ভাল লাগিছে। ইয়াৰ পিছত এপ্লাই হৈ যাব। ইয়াৰ পিছত বন্ধুসকল আপুনি ছেভ কৰিব লাগে। ছেভ কৰাৰ বাবে আপুনি এই ছেভত ক্লিক কৰি দিব আৰু ইয়াত আপুনি নেমটো ছিলেক্ট কৰি ল'ব
নেম যিকোনো এটা দিব পাৰে ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি এই ৱেব আছে ৱেবত ক্লিক কৰি সেভত ক্লিক কৰি দিব সেভত ক্লিক কৰাৰ লগে লগে ইয়াত সেভ হৈ যাব সো বন্ধুসকল আশা কৰোঁ এই ভিডিঅ'টো আপোনাৰ হেল্প হৈছে যদি হেল্প হৈছে তো ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপুনি যদি ইউটিউবৰ বিষয়ে শিকিব খোজে ইউটিউবাৰ হ'ব খোজে তেনেহ'লে এই চেনেলটো অৱশ্যই ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো বন্ধুসকল এইটো চেনেলত মই আপোনালোকক ইউটিউবৰ বিষয়ে শিকাম আৰু বন্ধুসকল আপুনি ইউটিউবৰ বিষয়ে কোনো কিবা যদি আপোনাৰ ডাউট থাকে কিবা ভিডিঅ' লাগিলে আপুনি কমেণ্ট কৰিব মই সেই টপিকৰ ওপৰত অৱশ্যই ভিডিঅ' বনাম এজনে এটা টপিকৰ ওপৰত কমেণ্ট কৰিলেও মই সেই এটা কমেণ্টৰ ওপৰতে মই ভিডিঅ' বনাম মই আপোনালোকক কথা দিছোঁ চ' ধন্যবাদ বন্ধুসকল